অত্যন্ত মরম ভাল পোৱা হে পিতাম চোৱা বসুদেৱক এবাৰ নয়ন ধৰি চোৱা হে পিতাম চোৱা বসুদেৱক এবাৰ নয়ন ধৰি চোৱা নমস্কার, মই মন্টু বৰ্মন। এইবাৰ মহাভাৰতৰ নাম এটি লিখি উলিয়াইছোঁ, ভীষ্মৰ মহাপ্ৰয়াণ। নামটিৰ মাজত যেতিয়া ভীষ্মক বান মৰাৰ কাৰণে ভগৱান শ্ৰীকৃষ্ণই বাৰে বাৰে অৰ্জুনক কৈছিল, অৰ্জুন তুমি কি চাই আছা, বান মাৰা, বান মাৰা, আজিয়ে তুমি পিতামহক নিধন কৰা, এনেকুৱা সুযোগ আৰু দুনাই নাপাবা। তেতিয়া অৰ্জুনে কান্দি কান্দি প্ৰভু নাৰায়ণক কৈছিল, হ কেনেকৈ নো মাৰোবান, হিয়াখন মোৰ কম্পমান, পিতামহক না মাৰো মই, হে দয়াময়, এই যুদ্ধৰ নালাগে মোক জয়, হে দয়াময়, এই যুদ্ধৰ নালাগে মোক জয়, হে সখী দয়াময়, যাওঁ বলা ঘৰলৈ, অৰাজ্য ধনৰ নাহি প্ৰয়োজন, হে দয়াময়, কেনেকৈনো বোধয় আপোনজন, কেনেকৈনো বোধয় আপোনজন। সেই নামটিৰে আৰু এটি অন্য এটা দিহা গাবলৈ লৈছোঁ। অৰ্জুনৰ শৰত ভীষ্ম পিতামহে শৰসজ্জাত পৰিল, দুখতে পঞ্চপাণ্ডৱ আৰু কৌৰৱসকলে আগুৰি ধৰিলে, আৰু কান্দি কান্দি যুধিষ্ঠিৰে ভীষ্মদেৱক স্তুতি কৰিবলৈ ধৰিলে। অ তুমি সত্যবাদী জিতেন্দ্ৰিয়, বীর সুরামুনি ক্ষত্রিয়, ও যুদ্ধ করিছিলা পরশু রামর লগত, অর্জুনক কৃপা করি তুমি হর লইলাই আজি বুকু পাতি, ও নেদেখুৱালা লোকক তোমাৰ বীৰত্ব, ও নেদেখুৱালা লোকক তোমাৰ বীৰত্ব। পিতাম পিতাম পিতৃহাৰা হলো পঞ্চজনে, পালিলা তুমি পিতৃৰ দৰে, ও ডাঙৰ হলুই আমি তোমাৰ ছত্ৰ ছায়াত, কৌৰৱৰ নানা অত্যাচাৰ ভুঞ্জিলো হুই আমি বহুবাৰ, ও দয়াময় কৃষ্ণ কৰিলা আমাক উদ্ধাৰ, ও দয়াময় কৃষ্ণ কৰিলা আমাক উদ্ধাৰ। হে পিতাম বিধি বিপৰীত হ'ল, কুৰুবংশৰ চাকি নুমুৱাই গ'ল, কুৰুবংশৰ চাকি নুমুৱাই গ'ল, কেনেকৈ পাহৰিম আমাৰ প্ৰতি থকা তোমাৰ অত্যন্ত মৰম ভাল পোৱা, হে পিতাম চোৱা বসুদেৱক এবাৰ নয়ন ধৰি চোৱা, হে পিতাম চোৱা বসুদেৱক এবাৰ নয়ন ধৰি চোৱা।